আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্ট পুলিচ বুলি এটা ফেচবুক ছ'চিয়েল মিডিয়াত এটা পেজ আছে। এই পেজত আমি সৰু সুৰা যিমান কমপ্লেইন আছে COVID-19 ৰিলেটেড, সেইবিলাক আমি পাব্লিক কমপ্লেইন পোৱা যায় ফেচবুকৰ থ্ৰুৰে, ছ'চিয়েল মিডিয়াৰ থ্ৰুৰে আমি কমপ্লেইন পাই আমি ৰেচপণ্ড কৰিলোঁ। সেইমতে আমি এটা ললিত দত্ত বুলি মানুহ এজনৰ পৰা খাটপথাৰত মানে সুৰা পোৱা গৈছে, অবৈধভাৱে ৰাখি থোৱা গৈছিলে। সেইমতে আমি মেজিষ্ট্ৰেট উপস্থিতিত আমি জব্দ কৰিলোঁ, জব্দ কৰি আমি থানা টনা হৈছোঁ। কেইজনক এৰেষ্ট কৰিছে? আমি এতিয়ালৈকে আটক কৰা হৈছে উত্তৰ স্থানৰ পৰা 11 মানুহক আটক কৰা হৈছে। এতিয়া লকডাউনৰ সময়ত অবৈধ কাম এটা কৰি আছে, হয় হয়, এতিয়া তেওঁলোকক নিয়মমতেতো জেললৈ যাব লাগে, তেওঁলোকক এজাহাৰ দিয়া হ'ব, এজাহাৰ লোৱা হ'ব, এজাহাৰ লৈ পেলাই আইনমতে যি ব্যৱস্থা লোৱা হ'ব সেইটো কৰা হ'ব। কোন মালিক কোন আছিলে? ললিত দত্ত বুলি মানুহ এজন, ললিত দত্ত, হয়, খাটপথাৰ। খাটপথাৰ কিমান মদ আপোনালোকে জব্দ কৰিলে? মদটো মানে BR-54 আছে আৰু কেইবাটাও বিভিন্ন ধৰণৰ মদ বেলেগ বেলেগ পৰিমাণৰ আছে, বৃহৎ পৰিমাণৰ আছে মদ। তাতো ডিষ্ট্ৰয় কৰা হৈছে। আৰু যিসকলক ধৰিছে ললিত দত্ত আছেনে? আছে আছে, ললিত দত্ত আছে। আৰু খোৱা মানুহ 10 আছিলে, মালিকৰ 11 জন।